ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর ফ্রেন্ডস আপোনালোকৰ? আশা কৰো সকলোৱে ভালে আছে, মোৰো খবৰ ভালে। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফ্রেন্ডস। আজি আপোনালোকৰ কাৰণে চেলেঞ্জৰ ভিডিঅ' এটা লৈ আহিছোঁ। আজি আৰু চেলেঞ্জটো অকণ বেলেগ ধৰণে হ'ব, আপোনালোকে কেৱল ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আজি মেকআপৰ চেলেঞ্জ কৰিম, সেইকাৰণে বেটিক লগত লৈ বহি গৈছোঁ। মোৰ যিহেতুকে কোনো নাই, বেটিৰ লগতে কৰিব লাগিব চেলেঞ্জটো, তাৰ কাৰণে ইয়াত বস্তুবোৰো লৈ বহিছোঁ। এয়া গোটেই বস্তু লৈ বহি গৈছোঁ ইয়াতে। আজি চেলেঞ্জটো অকণ বেলেগ ধৰণে কৰিম, তেতিয়াহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো কেৱল স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি মোক সহযোগিতা কৰি আগবঢ়াই লৈ যোৱাত সহায় কৰিব বুলি মই আশা কৰিছোঁ। আৰু কাষত থকা বেল আইকনটো টং কৰি বজাই দিব, তেতিয়াহে মই দিয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেতিয়া বলক আজি ভিডিঅ'টো আৰম্ভ। ফ্ৰেণ্ডছ, এতিয়া ফাৰ্ষ্ট চকুটো বান্ধি ল'ম, তাৰ কাৰণে ইয়াত এটা চুন্নি লৈছোঁ। ইয়াত আজি মই চকুটো বান্ধি ল'ম, বেটিক বা কি সজাওঁ নাজানো। আৰু ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো চাই থাকিব কি হ'বলৈ গৈ আছে। তেতিয়াহ'লে বলক মই চকুটো বান্ধি ল'ম। কাৰণ বেটিটো নোৱাৰে বান্ধিবলৈ, ময়ে বান্ধিব লাগিব। বান্ধা হৈ গৈছে মোৰ চকুটো। তেতিয়াহ'লে বলক এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'টো। মই দিয়া এটা এটা বস্তু হয়তো একো দেখা পোৱা নাই। এইটো কি দিছা? এইটো প্ৰাইমাৰ দিছে মোক। বেছি হেভি মেকআপ নকৰোঁ তাইক, তাত কাৰণ সৰু ছোৱালীটো, সেইকাৰণে অকণমান অকণমান কিছুমান বস্তু লগাই দিম আৰু। তই মুখখন কৈ একো দেখা পোৱা নাই অ, কিবা মেকআপ হয় নাজানো আৰু। পাইমান লগোৱা হৈ গ'ল মোৰ। ফাউণ্ডেশ্যন ফাউণ্ডেশ্যন নাই ফ্ৰেণ্ডছ, শেষে হৈছে। চাওঁ ওলাই নে নাই ফাউণ্ডেশ্যন। ওলাইছে নহয় ফাউণ্ডেশ্যন, কোনটো ক'ত আছে বা গম পোৱা নাই। ঠিক লগাইছো দে, দেখাই পাৰা নাই। হ'ব আৰু, কি লগাই দিছো।
পিছত তার পিছত রবার মনে মনে নাই দোহাই তো ইনার আলিনার পারিবানে লাগি আছে ৰবা ৰবা দে
হৈ গৈছে তোমাৰ মেকআপ ডান হল জবাব খুলি দি জবাব খুলি দি যা চকুটুকু আন্ধার লাগে গেছে ফ্রেন্ডস চকু বন্ধ কি বলে এই ভুটনি ভুটনি এইটো বেটির চ্যালেঞ্জ করি কেনেকুৱা কওক আপোনালোকে ধুনীয়া লাগিছে নে মোৰ ছোৱালীজনী আপোনালোকে কমেন্টত ক'ব দেই কেনেকুৱা লাগিছে মোৰ ছোৱালীজনী কমেণ্টত আপোনালোকে জনাব কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ কোনো নাই যে তাৰ কি কৰিম আৰু তাইৰ লগতে কৰিব লগা হয় এইবোৰ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ তেতিয়াহ'লে বলক আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ পৰৱৰ্তী অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ টাটা।